গহপুৰৰ পুৰুষবাৰীৰ চাৰি নম্বৰ ৱাৰ্ডত উপস্থিত আছোঁ আৰু পথৰ দুৰৱস্থাত অতিষ্ঠ হৈ ৰাইজে পথৰ ওপৰতে তেওঁলোকে ভৰি ৰুবলৈ বাধ্য হৈ পৰিছে সতীৰ্থই দেখাব এই মুহূৰ্তত এই পথটোৰ প্ৰায় অৰ্ধ শতাধিক পৰিয়াল আছে তেওঁলোক এনেদৰে অহা যোৱা কৰিব লাগে যাৰ ফলত উপায়ন্ত হৈ এনেদৰে পথৰ ওপৰত তেওঁলোকে ভৈ ৰুইছে কাৰণ উপায় নাই এই পথটোত তেওঁলোকৰ মতে ভৰি নুৰিলে উপায় নাই কাৰণ এই পথেৰে মানুহ যোৱাটো সম্ভৱ নহয় আৰু এই অঞ্চলটো অতি ব্যস্ততাপূৰ্ণ এটি অঞ্চল কাৰণ তেওঁলোক উপায়বিহীন হৈ এনেদৰে ওলাই আহিছে বহুবাৰ চৰকাৰক অনুনয় বিনিময় কৰিলে কিন্তু পথটি নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে যাৰ ফলত এনেদৰে ভূঁই ৰুই তেওঁলোকে প্ৰতীকী ৰূপত প্ৰতিবাদ কৰিবলৈ বাধ্য হৈ পৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ দাদা দেখিছোঁ পথৰ ওপৰত ভুঁই ভূঁই ৰুই আছে ছাৰ কিমানবাৰ আপত্তি কৰা হৈছে ৰাস্তাটোৰ কাৰণে শতৰংগাঁও পঞ্চায়ত ইয়াত বহুতো অকল আদিবাসী মানুহেই আছে ইয়াত প্ৰায় তিনি চাৰিশমান ঘৰ আছে ইয়াত কেইবাবাৰো আপত্তি দিয়াৰ স্বত্তেও মানে এনেকুৱা হৈ যায় ইয়াত মানে মাইকী মানুহ কাপোৰ উঠাই মানে যাবলগীয়া হৈ যায় এনেই তাৰপৰা এইটো পথাৰে নে ৰাস্তাই এনেকুৱা ধৰিব নোৱাৰে গোটেই জলাময় হৈ থাকে অলপ পানীত আপোনালোকে দেখিছে এইটো পানী কিমান হেৰি হৈ থাকে ইফালে মানুহ সিফালে যাব নোৱাৰি সিফালে মানুহ ইফালে যাব নোৱাৰি এনেকুৱা কণ্ডিশ্যন বিহিত অৱস্থা আমাৰ চৰকাৰ কেইবাবাৰো আপত্তি দিয়া হ'ল চৰকাৰে একো গুৰুত্ব নিদিয়ে ইয়াৰ বিষয়ে চৰকাৰখনে কৈ থাকে দেখোন গাঁৱে গাঁৱে ৰাস্তা ঘাটৰ উন্নয়ন হৈছে বুলি চৰকাৰে তাৰমানে কয় যে গাঁৱে গাঁৱে ৰাস্তা কিন্তু আমি যিটো গাঁৱত আছো বৰ্তমান সেইটো গাঁৱৰ পৰিস্থিতি আমি এনেকুৱা মানে ঘিলনীয়া হৈ আছে যে ৰাস্তাত তাৰমানে শুই উঠিয়ে তাৰমানে বোকা নগচিলে উপায় নাই মানে এনেকুৱা পৰিস্থিতি সেইবাবে আপোনালোকে

এনেদৰে তেওঁলোকে পথছোৱা ভূঁই ৰুইছে কাৰণ উপায় অন্তৰ হৈ পৰিছে তেওঁলোক তেওঁলোকে এই পথেৰে ভালদৰে খোজকাঢ়ি যাব নোৱাৰে বহু কণ কণ শিশু আছে বয়োজ্যেষ্ঠ লোক এনেদৰে তেওঁলোকে খুপি খুপি আহিবলগীয়া হয় তেওঁলোক খুপি খুপি এই বোকাময় পথেৰে আহিবলগীয়া হয় গতিকে চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিছে তেওঁলোকে প্ৰতিকী ৰূপত প্ৰতিবাদ কৰিছে তেওঁলোকে ভুই ৰুইছে তেওঁলোকে কঠীয়া আনি পেলাই ভূঁই ৰুইছে কাৰণ তেওঁলোকে চৰকাৰক কৈ কৈ বাৰম্বাৰ কৈ কৈ তেওঁলোক ভাগৰি পৰিল গতিকে শেষত কি কৰিব শেষত উপায় নাই তেওঁলোকে এনেদৰেই তেওঁলোকে ভূঁই ৰুই প্ৰতীকী ৰূপত এতিয়া প্ৰতিবাদ কৰিব লৈ বাধ্য হৈ পৰিছে যাতে চৰকাৰৰ দৃষ্টি পৰক আৰু এই পথছোৱা নিৰ্মাণ কৰক কাৰণ বহু কণ কণ শিক্ষাৰ্থী আছে এইফালে গাড়ী মটৰ সোমোৱাটো দূৰে কথা খোজকাঢ়ি যোৱাই অসম্ভৱ এই পথেৰে গতিকে এনেদৰে তেওঁলোকে আৰু কিমান জমৰ যাতনা ভুগি তেওঁলোকে যাতায়ত অব্যাহত ৰাখিব গতিকে এই পূববাৰীৰ ছত্ৰং পঞ্চায়ত বুলি কৈছেম্বৰ চাৰি নম্বৰ ৱাৰ্ড হয় চাৰি নম্বৰ ৱাৰ্ডৰ এই সত্ৰং পঞ্চায়তৰ এয়া দৃশ্য গতিকে পঞ্চায়তে পঞ্চায়তে উন্নয়ন হৈছে বুলি ঢাক ঢোল বজাই থাকে কিন্তু এইসমূহ ছবিয়ে আচলতে উন্নয়নৰ কি দিশ সূচাইছে সেয়া আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে গতিকে কিমান দূৰ যন্ত্ৰণা ভোগ কৰি এইসকল লোকে যাতায়াত কৰিবলগীয়া হৈছে সেয়া সহজে অনুমেয় হৈ পৰিছে